মৰিগাঁও মণিপুৰৰ কেইজনমান যুৱক যুৱতীৰ প্ৰতিভা দেখুৱাম আজি আমি। গ্ৰামাঞ্চলত কি হৈ আছে এই আংশিক লকডাউনত? প্ৰতিটো মুহূৰ্ত প্ৰতিটো ছেকেণ্ডত চকু ৰৈ যাব আপোনাৰ। ঘৰতে থাকি জিম স্টান্ট চৰ্চাৰ শীৰ্ষত এই দলটি। নাই কোনো প্ৰশিক্ষক, নাই কোনো সঁজুলি। বগাব পাৰে ঘৰৰ দেৱাল, এক যুঁজাৰু দল বুলি পৰিচয় পাবলৈ ধৰিছে এতিয়া সৰ্বত্ৰে। মৰিগাঁও জিলাৰ মণিপুৰ গাঁৱৰ বিকাশ বৰদলৈ নামৰ এজন যুৱকৰ নেতৃত্বত এটা যুৱকৰ দল আৰু দুগৰাকী ছোৱালী এতিয়া চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। শরীর চর্চার মৰিগাঁৱৰ এই যুৱক যুৱতীৰ দলটোৱে বহুদিনৰে পৰা আৰম্ভ কৰি আংশিক লকডাউনত অধিক সময় দিছিল এই চৰ্চাত। আৰ্থিকভাৱে পিছপৰা এইসকল গ্ৰামাঞ্চলৰ প্ৰতিভাৱান যুৱক যুৱতী আৰু আগুৱাই যাওক, আমাৰ সেয়াই কামনা। ব্যুৰো ৰিপৰ্ট, JCC Digital.